হাই, মোৰ চিনাকি বন্ধুসকল, আজি মই আপোনালোকক ওপৰ ডুমডুমীয়া সত্ৰৰ হুঁচৰি দেখুৱাম। কণ কণ শিশুৰ পৰা চেঙেলীয়া ডেকা তথা গাভৰুসকলৰ যি হুঁচৰি মই দেখাম। বহাগ মাহ চলি আছে, গোটেই মাহটোতে হুঁচৰি পৰ্ব চলি থাকে বিভিন্ন জেগাত, বিভিন্ন স্থানত, গোটেই অসম জুৰি এই অনুষ্ঠান চলি থাকে। গতিকে ইয়াৰো ব্যতিক্ৰম নহয় ওপৰ ডুমডুমীয়া সত্ৰ। ওপৰ ডুমডুমীয়া সত্ৰৰো হুঁচৰি খুব ধুনীয়াকৈ সুন্দৰভাৱে পৰ্যায়ক্ৰমে চলি থাকে গোটেই বহাগ মাহটো। সেয়েহে মই ভাবিছোঁ সৰু মিনি ব্লগ এটা মই আজি হুঁচৰিৰ যি পৰ্বভাগ দেখাম বুলি ভাবিছোঁ। গতিকে ফ্ৰেণ্ডছ, মোৰ এই ব্লগটো শেষলৈকে চাই কেনে পাই লাইক আৰু কমেণ্ট কৰি জনাব।
পূৰণ হওক।